এইটো লোৱা, মোৰ ফালৰ পৰা এটা সৰু উপহাৰ। উপহাৰ? আৰু কিমান উপহাৰ নিদিয়ে মোক, এইটো মই ল'ব নোৱাৰিম। এতিয়া আপোনাৰ লগতে ৰাখক। আৰে, এইটো কেনেকৈ হ'ব? লোৱা। মায়ে ক'লে প্ৰথম নিশা বোলে দৰাই কইনাক কিবা এটা উপহাৰ দিব লাগে, সেইকাৰণে তোমাক দিলোঁ। তেন্তে কইনায়ো দৰাক উপহাৰ দিয়াটো এটা নিয়ম, কিন্তু এতিয়া আপোনাক দিবলৈ মোৰ হাতত একো নাই। যিদিনা আপোনাক উপহাৰ দিম সেইদিনা এইটো গ্ৰহণ কৰিম, এইটোও এটা নিয়ম।